নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল আমাৰ প্ৰাথমিক বিদ্যালয়ৰ শিক্ষাগুৰুসকলৰ কাৰণে এটি বিশেষ চাৰিদিনীয়া ট্ৰেইনিঙৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু ভিডিঅ'টোৰ জৰিয়তে ট্ৰেইনিংটো কি হয় আৰু ট্ৰেইনিংটো কেতিয়াৰ পৰা আৰম্ভ হ'ব আৰু কোনবিলাক শিক্ষাগুৰুক এই ট্ৰেইনিংটো দিয়া হ'ব সেই বিষয়ে আপোনালোকক জনাবৰ কাৰণে চেষ্টা কৰিম ছাৰ বাইদেউসকল আমাৰ প্ৰাথমিক বিদ্যালয়ৰ যিসকল ছাৰ বাইদেৱে তৃতীয় চতুৰ্থ আৰু পঞ্চম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক পাঠদান কৰে সেই ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এই বিশেষ ট্ৰেইনিংটোৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে ইতিমধ্যে সমগ্ৰ শিক্ষাৰ তৰফৰ পৰা ইয়াক লৈ গাইডলাইন প্ৰকাশ পাইছে আৰু শ্বিডিউল তেওঁলোকে ঠিক কৰি দিছে যে কি ট্ৰেইনিং কেতিয়াৰ পৰা দিয়া হ'ব এই ট্ৰেইনিংটো দুটা ফেজত দিয়া হ'ব প্ৰথম ট্ৰেইনিংটো আৰম্ভ হ'ব পাঁচ ছয় সাত আঠ এই চাৰিদিন তাৰ পিছৰ ট্ৰেইনিংটো অনুষ্ঠিত কৰা হ'ব অৰ্থাৎ ছেকেণ্ড ফেজটো অনুষ্ঠিত কৰা হ'ব ওঠৰ ঊনৈছ বিছ একৈছ এই চাৰিদিন অৰ্থাৎ আমাৰ এই ট্ৰেইনিংটো চাৰিদিনীয়া হ'ব প্ৰথম চাৰিদিনটো আৰম্ভ হ'ব পাঁচ তাৰিখৰ পৰা পিছৰ চাৰিদিনটো আৰম্ভ হ'ব ওঠৰ তাৰিখৰ পৰা এতিয়া আমাৰ তৃতীয় চতুৰ্থ আৰু পঞ্চম শ্ৰেণীৰ পঢ়োৱা ছাত্ৰ ছাত্ৰীসক চৰি পঞ্চম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক পঢ়োৱা ছাৰ বাইদেউসকলৰ বাবে এই বিশেষ ট্ৰেইনিংটোৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে এতিয়া কথাটো হ'ল এই ট্ৰেইনিংটো কি হয় বা ট্ৰেইনিংটো দিয়াৰ উদ্দেশ্যটো কি হয় এই যিটো ট্ৰেইনিং ট্ৰেইনিংটোৰ নাম দিয়া হৈছে টি এ আৰ এল অৰ্থাৎ ইয়াৰ ফুল মিনিংটো হৈছে টিচিং এট দি ৰাইট লেভেল অসমীয়াত ক'বলৈ গ'লে সঠিক স্তৰত শিক্ষা এতিয়া ট্ৰেইনিংটো কি হয় সেই বিষয়ে আপোনালোকে যেতিয়া ট্ৰেইনিংটো ল'বৰ কাৰণে যাব সেই বিষয়ে ডিটেইলছ গম পাব আপোনালোকে নিৰ্দিষ্ট মডুল আছে নিৰ্দিষ্ট এক্টিভিটি আছে ট্ৰেইনিংটো এক্টিভিটি বেজ হ'ব আমিও যিহেতু এজন এই আৰ পি হিচাপে আছোঁ আমিও এই পাঁচ তাৰিখৰ পৰা আমাৰ ডিষ্ট্ৰিক্টৰ চৰি আমাৰ ব্লকৰ ছাৰ বাইদেউসকলক আমি ট্ৰেইনিং দিবৰ কাৰণে চেষ্টা কৰিম মানে শ্বেয়াৰিং আৰু শ্বেয়াৰিং কৰিবৰ কাৰণে চেষ্টা কৰিম গতিকে টিচিং এট দ্য ৰাইট লেভেল অৰ্থাৎ সঠিক স্তৰত শিক্ষা নামৰ এই বিশেষ ট্ৰেইনিংটো প্ৰাথমিক বিদ্যালয়ৰ সেইসকল ছাৰ বাইদেউ যিসকল ছাৰ বাইদেউৱে তৃতীয় চতুৰ্থ আৰু পঞ্চম শ্ৰেণীত পাঠদান কৰে সেই ছাৰ বাইদেউসকলৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছে এই ট্ৰেইনিংটোৰ উদ্দেশ্যটো হৈছে যাতে আমি ছাত্ৰ ছাত্ৰীসকলক বাছি উলিয়াই সঠিক স্তৰত তেওঁলোকক শিক্ষা প্ৰদান কৰিব পাৰোঁ সেইকাৰণে নামটোৱে হৈছে টিচিং এট দ্য ৰাইট লেভেল বা সঠিক স্তৰত শিক্ষা প্ৰদান অৰ্থাৎ পঞ্চম শ্ৰেণীৰ পঢ়ি থকা ছাত্ৰ ছাত্ৰী এজনৰ সঠিক স্তৰটো পঞ্চম শ্ৰেণী নে চতুৰ্থ শ্ৰেণী চতুৰ্থ শ্ৰেণীত পঢ়ি পঢ়ি থকা ছাত্ৰ ছাত্ৰী এজনৰ সঠিক স্তৰটো চতুৰ্থ শ্ৰেণী নে তৃতীয় শ্ৰেণী অৰ্থাৎ তেওঁলোকৰ যিটো লাৰ্ণিং আউটকাম বা তেওঁলোকে শিকন ফলাফল সেইটো তেওঁলোকৰ কি লেভেলত আছে পঞ্চম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীজনে তৃতীয় শ্ৰেণীৰ লেভেলত এতিয়াও আছে নেকি চতুৰ্থ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীজনে তৃতীয় শ্ৰেণীৰ লেভেলত এতিয়াও আছে নেকি বা পঞ্চম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীজন পঞ্চম শ্ৰেণীৰ লেভেলটো পাইছেনে নাই এই বিষয়ে আপোনালোকে ডিটেইলছ পাব ইতিমধ্যে ইয়াৰ বাবে ইতিমধ্যে সমস্ত প্ৰক্ৰিয়া সমাপন কৰা হৈছে আপোনালোকক নিৰ্দিষ্ট এই ভেনুৰ জৰিয়তে বা নিৰ্দিষ্ট আৰ পি অ' সকলৰ জৰিয়তে আপোনালোকে ট্ৰেইনিং পাবৰ কাৰণে সক্ষম হ'ব আমাৰ এই ট্ৰেইনিংটোত দুটা বিষয় সামৰি লোৱা হৈছে লেংগুৱেজ আৰু আমাৰ নিউমাৰেচি অৰ্থাৎ ভাষা আৰু গণিত ইয়াত সামৰি লোৱা হৈছে ভাষা আমি ছাত্ৰ ছাত্ৰীসকলক কেনেকুৱা ধৰণে শিকাম বা গণিত ছাত্ৰ ছাত্ৰীসকলক কেনেকুৱা ধৰণে শিকাম এই বিষয়ে ইয়াত আপোনালোকে ডিটেইলছ পাবৰ কাৰণে সক্ষম হ'ব গতিকে চৰ্দাৰ চাৰ ভেদেসকল ভিডিঅ'টো জড়িত এইখিনি কথা ক'লোঁ আপোনালোকে ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰিব আৰু ট্ৰেইনিংটো আৰম্ভ হোৱাৰ পিছত পৰৱৰ্তী পৰ্যায়ত আপোনালোকক আৰু ইয়াৰ লগত জড়িত কিছু কথা ক'বৰ কাৰণে চেষ্টা কৰিম চৰ্দাৰ চাৰ ভেদেসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চ্যেলটর জড়িয়ে আমি শিক্ষক ছাত্ৰী অভিভাবক আর বিদ্যালয়ের কারণে উপযোগী কিছু ভিডিও প্রস্তুত করতে চেষ্টা করুন আপনি যদি আজ প্ৰথমবাৰৰ কারণে এই চেনেলটো চাইছে অনুগ্রহ করে চেনেলটো সাবস্ক্রাইব কৰিব আর অল নোটিফিকেশন প্রেস করে থাকব